বেয়া বেয়া হৈছে নি এইটো কি আছে প্ৰব্লেমটো কিবা ধৰিব পাৰিছে নি বাৰু নাই মই পেপাৰ উস্তাদ নহয় এতিয়া শ্বুটিং লোকেশ্যনত আহি পালোঁ এয়া দীক্ষুদা দীক্ষুদাৰ খুব সুন্দৰ এটি গান অলৰেডি নেমু ৰেবতী ৰেবতী নেমুটো আছে নাই তাতে নেমু আছে নেমু কুমলীয়া নেমু কুমলীয়া আছে ন কিন্তু অৰিজিনেল টাইটেল হ'ল ৰেবতী অৰিজিনেল টাইটেল ৰেবতী হা হা ৰেবতী আহি আছে অকণমান আজি আপোনালোক ইয়াত লোকেশ্যনত আহিলোঁ মই অকণমান ফুৰা হ'ল আৰু দীক্ষুদাকো লগ পালোঁ বহুত দিন লগ পোৱা নাই অকণমান দেখাব চেষ্টা কৰিম বাৰু আপোনালোকে চাই থাকক শ্বুটিং বাকী বেলেগত হৈ গ'ল শ্বুটিং বাকী হৈ গৈছে কালি আমি পাঠশালাৰ ভিতৰত কৰিলোঁ আজি এতিয়া গছ তলত কৰিলোঁ তাৰপিছত এতিয়া হেৰিয়া এই অঞ্চলত হৈ আছে অডিঅ'টো কোনে কি কৰিছে অডিঅ'ৰ কম্পজিশ্যন প্লাছ মিউজিক মোৰ তাৰপিছত প্ৰণয় দত্তই মিক্স কৰিছে দিগন্ত বৰদলৈয়ে মাষ্টাৰিং কৰিছে শুনি গগৈ লিখিছে মানে এইখিনি আমাৰ অডিঅ' টীম আৰু ভিডিঅ' টীমত হৈছে শচীনে শচীন বৰুৱাই ডিৰেকশ্যন কৰিছে বিতুলে ফটোগ্ৰাফি কৰিছে ডিৰেক্টৰ ফটোগ্ৰাফি তাৰপিছত মেকআপত আছে জান চুমি দীপা তাৰপিছত গৰিমাবাৰ কষ্টিউম তাৰপিছতে আৰু কোন কোন আছে আৰু কাষ্টিং হেৰি আছে আপোনাৰ ৰিম্পী দাস ৰিম্পী দাস ৰিম্পী দাস সকলোৰে প্ৰিয় সকলোৰে মৰমৰ ৰিম্পী দাস আছে গতিকে অডিঅ'টো যেনেকৈ আপোনালোকে আদৰি লৈছে ভিডিঅ'টো আদৰি ল'ব বুলি মোৰ বিশ্বাস আৰু কেতিয়ালৈকে ৰিলিজ কৰিব ভিডিঅ'টো ৰিলিজ সোনকালে একদম একেবাৰে সেই ডেট ডেট একেবাৰে সেই কৰা ডেটটো মই ফাইনেল কৰা নাই কিন্তু ফেব্ৰুৱাৰী মাহতে ঠিক আছে সঁচাই চব খুব সুন্দৰ লোকেশ্যন এটাত শ্বুটিং হৈ আছে তেঘেলীয়া সোণাপুৰ পাৰ হৈ ক্ষেত্ৰীয় মোটামুটি ন লাইটটো ভাল লাগিছে ন যিবিলাকে ফটো শ্বুট কৰিব বিচাৰে ন তিনিটাৰ পৰা পাঁচটা ছয়টাৰ আন্ধাৰ হোৱাৰ আগলৈকে খুব ধুনীয়া লাইট হয় আৰু মই বহুত আগৰ পৰা চিনি পাওঁ মই যেতিয়া ই এছ আই চি হস্পিটেলত জব কৰিছিলোঁ তাত এম্বুলেঞ্চ চলাইছিলে আজি শ্বুটিঙৰ গাড়ী চলাই আছে প্ৰমোশ্যন হৈছে কাহাঁতক পহঁচি গিয়া দেখো প্ৰমোশ্যন হৈ গৈছে মোৰ অলপ প্ৰমোশ্যন হৈছে তাৰো প্ৰমোশ্যন হৈছে ইমান বিশাল গছ এজোপা বট গছ নে কি বুলি কয় এজোপা গছজোপা কি বুলি কয় মই দেখাই দিছো গছ আহত গছ আহত গছ এই চিনি নাপায় মই নাজানো বাৰু কৈছো লাগিছে আহত গছ চিনিব
আহত নহয় আহত চিনি পাবা আহত বেয়া হৈছে নি কি আছে প্ৰব্লেমটো কিবা ধৰিব পাৰিছে নি বাৰু নাই মই পেপাৰ উস্তাদ নহয় চ' এতিয়া দীক্ষুদা আৰু ৰিম্পিপা দুয়োগৰাকী আছে দুয়োগৰাকী আগতে ইয়াৰ আগতে কাম কৰা হৈছেনে হোৱা নাই হৈছে কেতিয়া চুৱেক বিহু চুৱেক বিহু চুৱেক বিহু আৰু আৰু বেলেগ নাই আৰু বেলেগ কৰা নাই বেলেগ কৰা নাই ন আৰু সেইটো বহুত হিট হৈছিলে অঁ চুৱেক বিহুটো বহুত ভাল পাইছিলে মানুহে আমি বহুত বাৰ কেনচেল হৈ হৈ হোৱা গান এটা মই ভাবিছিলো ৰেবতীৰ ভিডিঅ'টো চাগে মই কাম কৰিব নোৱাৰিমে নেকি আমাৰ ইমান বাৰ কেনচেল হৈছে দীক্ষুৱে কৈছিলে যে নহবগে নেকি ভিডিঅ'টো আমাৰ ৰেবতীৰ এই মানে আমাৰ যিখিনি চলি আছে তাৰ বিষয়ে আমাৰ আসামিজ মিক্সাৰত দেখা পাব আপোনালোকে বহুত বহুত ধন্যবাদ বহুত কষ্ট কৰি তুমি বহুত দূৰৰ পৰা আহিছা আচলতে থেংক ইউ ৱেলকাম ৱেলকাম আৰু ৰিম্পি বাৰ ইণ্টাৰভিউ আপোনালোকে বহুত ভাল পাইছে দীক্ষুৰ আৰু ভাল পাইছে আৰু দেখা পাব ভৱিষ্যতে লাভ ইউ অল সকলোৱে চাব ৰেবতী ঠিক আছে